গুড মৰ্ণিং সকলোকে, হেপী চিলড্ৰেনছ ডে, বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিলোঁ। মৰমতা ইংলিছ একাডেমীত এইবিলাক চকলেট আৰু কেক কাটিছে, তাৰে অলপ ক্লিপ আপোনালোকৰ আগত দেখাইছোঁ। হ'ল 14 নৱেম্বৰ, সকলোকে শিশু দিৱসৰ বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিলোঁ। ৰাতিপুৱা এতিয়া সময় হৈছে 6:30, 6:30 পৰা ভ্লগটো আৰম্ভ কৰিলোঁ। চাহ খালোঁ বাৰু, চাহ খাই মেলি ঘৰ চোতাল সাৰি পুচি লৈ এতিয়া ৰান্ধিবৰ কাৰণে লৈছোঁ ৰাতিপুৱা সাজ। যিহেতুকে আমাৰ মিষ্টাৰো কামলৈ যায়, শাহুমায়েও স্কুললৈ যায়, গতিকে ৰাতিপুৱা আমাৰ বেছিভাগ ভাতেই খোৱা হয়। তাৰ কাৰণে এতিয়া ইয়াত তৰকাৰী বনাব লৈছোঁ। ৰাতিয়ে মিষ্টাৰে মানে বৰালি মাছ আনিছিল, নবনালোঁ। চিকেন আৰু বৰালি মাছ আনিছিলে, বৰালি মাছখিনি থৈ দিলোঁ আৰু চিকেনখিনি বনালোঁ ৰাতি। এতিয়া বৰালি মাছ বনাব লৈছোঁ। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব, আজি দিনটোতনো মই কি কি কৰোঁ নকৰোঁ। তেন্তে ভিডিঅ' মানে মই সৰু সৰুকৈ কাটি লৈছোঁ, বেছি ডাঙৰ পিচ কৰিলেও মানে মছলাটো নোসোমায়। ইয়াতে দেখিছেনে গাইছ, জিৰা, ধনিয়া, নহৰু, পিঁয়াজ, লগতে এটা বিলাহী মিক্সিত মাৰি এনেকৈ পেষ্ট বনাই লৈছোঁ। আৰু এইফালে গেছ জ্বলাই কেৰাহী পাতি তেল গৰম হোৱাত পিঁয়াজ দি দিছোঁ। পিঁয়াজ পূৰা ভজা হৈ গ'ল, এতিয়া এইখিনি দি দিম মছলাখিনি। পিচা মছলা তৰকাৰীটো খাবলৈ এনেও সোৱাদ হয়, হয় নাই? আৰু এইফালে দেখিছেনে, এয়া আলু কাটি মই ধুনীয়াকৈ ধুই কুকাৰত বইল কৰি ল'লোঁ। বইল কৰি পানীটো পেলাই লৈছোঁ ডাঙৰ ডাঙৰকৈ কাটি, আৰু এতিয়া মছলাখিনি পূৰা ভাজি ল'ম। আৰু এতিয়া দিছোঁ সোৱাদ অকণমান হালধি দি দিছোঁ, ঘৰুৱা হালধি, সেইকাৰণে অকণমান দিছোঁ। লাহেকৈ লৰাই দিম, মছলাখিনি পূৰা ভাজি ল'ম আৰু। আৰু এতিয়া সোৱাদ অনুযায়ী দি দিছোঁ নিমখ। জিৰা ধনিয়া মিক্সিত মাৰি ল'লে মানে পেষ্টটো ধুনীয়া হয়। নহৰু, আদ, পিঁয়াজ গোটেইখিনি মিলাই মিক্সিত মাৰি লৈছোঁ। এতিয়া পূৰা এইখিনি উতলিলেহে, এইখিনি উতলাৰ পিছত মাছ দিম, যাতে মছলাখিনিৰ পৰা তেল ফুটি যেতিয়া ওলাব তেতিয়াহে মাছখিনি দিম। শুকান জলকীয়া পিঁয়াজ মোহাৰি ল'লোঁ নিমখ অকণমান দি, এতিয়া এইখিনি সানি দিম। মছলাৰ পৰা পূৰা তেলটো ফুটি উঠিছে, এতিয়া মই মাছখিনি দি দিম। এতিয়া বইল কৰা আলুখিনিও লগতে দি দিম। ঢাকন মাৰি মই দিবৰ কাৰণে দিম। মোৰ এয়া মাছ তৰকাৰী ৰেডি হৈ গ'ল, বৰালি মাছ, আলু, বিলাহী, জোল, দেখিছেনে? মিষ্টাৰে বোলে ঢেকীয়া খাই ভাল পায়, ঢেকীয়া আমুদি বুটলি আনিলে, ধুনীয়াকৈ এয়া কাটি বাছি ইয়াত ধুই লৈছোঁ। আৰু লগতে আজি মানে তাৱাখনত ভাজিম, সদায় মানে কেৰাহীত বনাওঁ, আজি তাৱাত ভাজিম। মিষ্টাৰ মানে এডাল এডাল হৈ থাকিলে খাই ভাল পায়, সেইকাৰণে আনকালে মই ঢেকীয়া বুটলি আনি ধুই মেলি বাছি লওঁ, অলপ ৰ'দত শুকুৱাই লওঁ, তাৰ যিটো বিজলুৱা বিজলুৱা ভাৱটো নাইকিয়া হৈ যায়। কিন্তু আজি যিহেতুকে তেওঁ ক'লে লগালগ ভাজি দিব লাগে, তাৰ কাৰণে মই বনাইছোঁ। আপোনালোকে কোনে বাৰু ঢেকীয়া খাই ভাল পায় কমেণ্ট কৰি জনাব দেই। আৰু এইফালে চাওকচোন, বৰালি মাছ, আলু আৰু বিলাহী গ্ৰেভি, কালাৰটো দেখি খাওঁ খাওঁ লাগিছেনে বাৰু আপোনালোকৰ? শিশু দিৱস আমাৰ ৰিহানাজৰহঁতৰ স্কুলত শিশু দিৱস উদযাপন কৰিব, তাৰ কাৰণে আজি ৰিহানাজে লেহেংগা পিন্ধি লৈছে, কেনেকুৱা লাগিছে চাওক? ৰিহানা চাই দিয়া,
এয়া চাওক কেনেকুৱা লাগিছে আপোনালোকে কমেন্ট কৰিব দেই। লেহেঙ্গা পিন্ধিছে এই ফেলে ফেলে ফেলে। মিষ্টাৰো কামলৈ গ'ল, শাহুমাও গ'ল স্কুললৈ, বেটিকো স্কুল পঠিয়ালোঁ। এতিয়া সকলোখিনি কাম বন আজৰি হয়। এতিয়া মই খাব লৈছোঁ এয়া ভাত, মানে আজি লৈছোঁ মই এয়া বৰালি মাছ আলুৰ বিলাহী দি জোল আৰু ঢেকীয়া ভাজি। এইপিনে হ'ল কচু পিটিকা শুকান জলকীয়া দি কৰিছিলোঁ আৰু লগতে দুটা শুকান জলকীয়া ফ্ৰাই কৰি লৈছোঁ। মই বিৰাট ভাল পাওঁ শুকান জলকীয়া ফ্ৰাই খাই, আৰু লগতে লৈছোঁ কেইটামান ভাত, এতিয়া খাই লওঁ। আপোনালোকে বাৰু কোনে কোনে এই তিনিবিধ খাই ভাল পায় কমেণ্ট কৰি জনাব দেই। আৰু মোৰ ভিডিঅ' আপোনালোকে ক'ৰ পৰা চাই আছে প্লিজ কমেণ্টৰ মাধ্যমে জনাব। মই শিৱসাগৰ কালুগাঁৱৰ পৰা মই ভিডিঅ' আপোনালোকক দি আছোঁ। কেনেকুৱা লাগিছে আপোনালোকে মোৰ ভিডিঅ'বোৰ চাই কেনেকুৱা পায় কমেণ্টৰ মাধ্যমে জনাব দেই গাইজ। খাই লওঁ প্ৰথমে ঢেকীয়া ভাজি দি আৰম্ভ কৰোঁ। বিস্মিল্লাহ আল্লাহুম্মা বাৰিক লানা ওয়া মা যাকুনা কিনা আল্লাহুম্মা সুবাত আসমান। মোক কিন্তু ঢেকীয়া ভাজি বহুত প্ৰিয়, মাছ মাংস নহ'লেও মোৰ পিটিকা ভাজি চাজি দি খাই মই বিৰাট ভাল পাওঁ। মানে আপোনালোকে বা পাঁচমটীয়া কচু বইল কৰি পিটিকা কৰি খাই নাই? আমাৰ কিন্তু মিষ্টাৰ প্ৰিয় এই বস্তুটো কচু পিটিকা, বহুত ধুনীয়া হৈছে খাবলৈ। ভাত পানী খাই উঠিলোঁ, উঠি কাঁহী বাচন ধুলোঁ, ধুই এতিয়া গোটেইকেইটা ৰুম মুচি দিছোঁ, দেখিছেনে পকাবিলাক মুচি ফেন চলাই দিছোঁ। এতিয়া কাপোৰ কেইটামান ধুম, এয়া কাপোৰ উলিয়াই লৈছোঁ যিহেতুকে ছোৱালী পঠিয়াই ল'লোঁ। এতিয়া এয়া কাপোৰ ধুম, উলিয়াই লৈছোঁ কাপোৰ, ধুই মেলি গা পা ধুই আকৌ বেটীহঁতৰ স্কুলত যাব লাগিব বেটীক আনিবৰ কাৰণে।